জয় হিন্দ, জয় ভারত, স্বাগতম জনালো ডিফেন্স আসাম ইউটিউব চ্যানেল। সোমালী ভাই, এটা বহুতে ভাল খবর আহিছো আপোনালোকৰ মাজলৈ। ফাইনালি অসম পুলিশের ফালৰ পৰা যি নতুন পদ মুকলি করা হৈছিলে, এই পদবিলাকৰ ইতিমধ্যে এপ্লাই করা লিঙ্ক এক্টিভেট কৰি দিছে, যিহেতু 2 জানুয়ারির পৰা এপ্লাই স্টার্ট হব বুলি হয়তো নোটিফিকেশন উল্লেখ করা হৈছিলে, কিন্তু কিবা সার্ভার প্রবলেমের কারণে যেহেতু আজি লিঙ্ক এক্টিভেট কৰি দিছে। আজিৰ পৰা আপোনালোকে অসম পুলিশত এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব নিজৰ মোবাইলতে মই আপোনালোকক এই ভিডিওটোৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাম। ভিডিওটো সকলোকে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথম বা কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত এপ্লাই অনা কৰা লিংক ডাইৰেক্ট দিয়া আছে, গৈ পিনে আপোনালোকে এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকে এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয়, যদিহে এডুকেশ্যন কোৱালিফিকেশ্যন মিলে। ভিডিঅ'টো সকলোকে চাই থাকিব, আৰু লগতে মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাম কেনেকৈ আপোনালোকে এপ্লাই কৰিব অসম পুলিশত অহা নতুন পদবিলাকত। সবনুমানী ভিসকল, অসম পুলিশত এপ্লাই অনলাইন করা লিঙ্ক ভিডিও ডেসক্রিপশনত দিয়া আছে। ডাইরেক্টলি আপনাদের লিঙ্কটোত ক্লিক করে আপনাদের এই পেজটলে আহিব পাৰিব। এই পেজটোতে আপোনালোকে প্ৰথমতে দেখিব ৰেজিষ্ট্ৰেচন, লগ ইন, এপ্লাই পোষ্ট এণ্ড ডাউনলোড একনলেজমেণ্ট। এতিয়া আপোনালোকক ইয়াতে এটা অপশ্যন দিছে ৰঙা আখৰে, যিসকল প্ৰাৰ্থীয়ে পূৰ্বে কমন এপ্লিকেশ্যন পৰ্টেলত পঞ্জীয়ন কৰিছে, মানে অসম পুলিচত যদি আপোনালোকে আগত যিকোনো পদত এপ্লাই কৰিছে, তেতিয়াহ'লে আপোনালোকৰ হাতত এটা লগ ইন আইডি আছে। সেই লগ ইন আইডি যদি যোগেদি আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু যদিহে আপোনালোকে অসম পুলিচত যিকোনো এটা পদতো আপোনালোকে এপ্লাই কৰা নাই, তেতিয়াহ'লে আপোনালোকে ফাৰ্ষ্ট টাইম ৰেজিষ্ট্ৰেচন কৰিব লাগিব। ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিবলৈ হ'লে আপোনালোকে এপ্লাই অনলাইন অপশ্যনটোত ক্লিক কৰি দিব, এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ ডাইৰেক্টলি অসম পুলিচৰ এপ্লাই অনলাইন কৰা লিংক পেজলৈ লৈ যাব। ইয়াতে আপোনালোকে দেখিছে লগ ইন, ইয়াতে যদি আপোনালোকৰ আগৰ পুৰণা লগ ইন আইডি আছে, তেতিয়াহ'লে আপোনালোকে লগ ইন কৰিব পাৰিব। আৰু যদিহে আপোনালোকে কোনো ধৰণৰ আপোনালোকৰ হাতত লগ ইন আইডি নাই, তেতিয়াহ'লে আপোনালোকে ফাৰ্ষ্ট টাইম অসম পুলিচত এপ্লাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে ৰেজিষ্টাৰ নাওত আপোনালোকে ক্লিক কৰি দিব। ৰেজিষ্টাৰ নাওত আপোনালোকে ক্লিক কৰাৰ পিছতে আপোনালোকে ইয়াতে গৈ পিনি আপোনালোকৰ কেণ্ডিডেট নেম, যিজন কেণ্ডিডেটে এপ্লাই কৰে সেই কেণ্ডিডেটজনৰ ইয়াত নামটো বহাই দিব। তাৰপৰা ফাদাৰ্ছ নেম বহাই দিব, তাৰপৰা আপোনালোকৰ মাদাৰ্ছ নেম বহাই দিব, তাৰপৰা ফোন নম্বৰটো বহাই দিব, যিটো ফোন নম্বৰ আপোনালোকে চলাই আছে সেই ফোন নম্বৰটো আপোনালোকে বহাই দিব। তাৰপৰা এমপ্লয়মেণ্ট একচেঞ্জ নম্বৰ, যিটো আপোনালোকৰ অনলাইন যোগেদি আপোনালোকে এমপ্লয়মেণ্ট একচেঞ্জ নম্বৰটো বনাইছে, সেইটো আপোনালোকে ইয়াত বহাই দিব। তাৰপৰা নেক্সট হাই কোৱালিফিকেশ্যন, আপোনালোকে কিমান পাছ কৰিছে আপোনালোকে এইটো দি দিব। তাৰপৰা নেক্সট আপোনালোকৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট, যিটো আপোনালোকৰ ডিষ্ট্ৰিক্টত বসবাস কৰি আছে সেই ডিষ্ট্ৰিক্টখন আপোনালোকে ইয়াত বহাই দিব, যাতে ভুল এইটো নকৰিব যে আপোনালোকৰ কোনখন ডিষ্ট্ৰিক্টত বিলং কৰে, সেই ডিষ্ট্ৰিক্টখন যাতে আপোনালোকে ভুল নকৰিব, এইটো আপোনালোকে চাই চিতি ইয়াত বহাই দিব। তাৰমানে নেক্সট আপোনালোকৰ জেণ্ডাৰটো আপোনালোকে বহাই দিব, মেল এণ্ড ফিমেল। তাৰপৰা নেক্সট আপোনালোকৰ কেটেগৰী, কাষ্ট কেটেগৰীটো আপোনালোকে বহাই দিব, আপোনালোকে কি কাষ্ট, অ' বি চি হ'লে অ' বি চি ছিলেক্ট কৰিব, জেনেৰেল হ'লে জেনেৰেল ছিলেক্ট কৰিব, এছ চি হ'লে এছ চি ছিলেক্ট কৰিব। ইয়াতে আপোনালোকে যিটো কাষ্ট হয় সেই কাষ্টটো আপোনালোকে ছিলেক্ট কৰিব। তাৰপৰা নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো বহাব লাগিব, ইয়াতে আপোনালোকে ডেট অফ বাৰ্থটো বহাই দিব, যিটো আপোনালোকৰ মেট্ৰিক পাছ কৰোঁতে আপোনালোকৰ যিটো এডমিট কাৰ্ডত ডেট অফ বাৰ্থ লিখা আছে সেই ডেট অফ বাৰ্থটো যেনেকৈ তাত লিখা আছে ইয়াতে আপোনালোকে বহাই দিব। তাৰপৰা নেক্সট যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড বহাই দিব, যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেতিয়াহ'লে আপোনালোকে বহাব নালাগে। যিকেইটা আপোনালোকৰ ষ্টাৰ মাৰ্ক দিয়া আছে সেই ষ্টাৰ মাৰ্ককেইটা আপোনালোকৰ বাধ্যতামূলক, এইকেইটা আপোনালোকে বহাবই লাগিব। ইয়াতে আপোনালোকে টিক মাৰ্ক মাৰি পিনে আপোনালোকে ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰি দিব। ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰাৰ পিছতে আপোনালোকৰ এটা লগ ইন আইডি বনি যাব, সেই লগ ইন আইডিয়ে আপোনালোকে ইয়াত লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ কমন এপ্লিকেশ্যন পৰ্টেলটো খোল খাব, ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেচন মোবাইল নম্বৰ, যিটো আপোনালোকৰ ৰেজিষ্টাৰ কৰোঁতে মোবাইল নম্বৰ দিছিলে, আৰু যিটো আপোনালোকৰ ডেট অফ বাৰ্থ, সেই ডেট অফ বাৰ্থ আৰু মোবাইল নম্বৰ দি আপোনালোকে লগ ইন কৰি দিব। লগ ইন অপশ্যনটো ক্লিক কৰাৰ পিছতে আপোনালোকৰ প্ৰফাইলটো খোল খাব, যিটো আপোনালোকৰ ডেচবোৰ্ড, সেই ডেচবোৰ্ডটো আপোনালোকে খোল খাই যাব। ইয়াতে আপোনালোকৰ ধুনীয়াকৈ আপোনালোকৰ গোটেই ডিটেইলছবিলাক আহি যাব। ইয়াতে আপোনালোকে গৈ পিনে এতিয়া দেখিছে আপোনালোকৰ 1 নম্বৰতে 27/12/2022 যিটো এডভাৰ্টাইজমেণ্ট মুকলি কৰা হৈছিলে অসম পুলিচৰ হাবিলদা পদ, সেই পদবিলাকৰ ইতিমধ্যে এপ্লাই কৰা লিংক এক্টিভেট কৰি দিছে। ইয়াতে আপোনালোকে এপ্লাই কৰা লিংকত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকে এপ্লাই কৰা প্ৰচেছটোলৈ আপোনালোকক লৈ যাব। ইয়াতে আপোনালোকে গৈ পিনে এপ্লাই কৰিব লাগিব। প্ৰথম ষ্টেপত আপোনালোকক সুধিছে ডু ইউ হেভ এন চি চি চাৰ্টিফিকেট, আপোনালোকৰ এন চি চি চাৰ্টিফিকেট আছেনে নাই। ইয়াতে আপোনালোকে ইয়েছ কৰিব লাগিব, যদি আপোনালোকৰ এন চি চি চাৰ্টিফিকেট চি আছে চি অপশ্যনটোত ক্লিক কৰি দিব, যদি বি আছে বি অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ইয়াতে তাৰপৰা আপোনালোকে এন চি চি চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব, আপলোড 200 KB আপোনালোকৰ এন চি চি চাৰ্টিফিকেটখন হ'ব লাগিব, তেতিয়াহে আপোনালোকৰ আপলোড কৰিব পাৰিব। এন চি চি চাৰ্টিফিকেটখন আপলোড কৰাৰ পিছতে আপোনালোকে ছেভেন প্ৰচিডিউৰত আপোনালোকে ক্লিক কৰি দিব। ছেভেন প্ৰচিডিউৰত ক্লিক কৰাৰ পিছতে আপোনালোকৰ ছেকেণ্ড ষ্টেপলৈ আপোনালোকক লৈ যাব, ছেকেণ্ড ষ্টেপতে আপোনালোকে ছিলেক্ট নেম, ইয়াতে চইচ অপশ্যনটোত ক্লিক কৰি দিব, হাবিলদাৰ, এইটোতে টিক মাৰ্ক মাৰি দিব। টিক মাৰ্ক মৰাৰ পিছতে ছাবমিট কৰি দিব। ছাবমিট কৰাৰ পিছতে আপোনালোকে নেক্সট তললৈ যাব, তললৈ যোৱাৰ পিছতে আপোনালোকে দেখিছে ছেভেন প্ৰচিডিউৰত ক্লিক কৰাৰ পিছতে আপোনালোকৰ নেক্সট 3 নম্বৰ ষ্টেপলৈ আপোনালোকক লৈ যাব। 3 নম্বৰ ষ্টেপতে গৈ পিনে আপোনালোকৰ কিছুমান ডকুমেণ্টছ আপলোড কৰিব লাগিব। ইয়াতে আপোনালোকে দেখিছে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট, তাৰপৰা নেক্সট
এইজ প্ৰুফ, তাৰপৰা এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, তাৰপৰা ফটো এণ্ড ছিগনেচাৰ, এইকেইটা আপোনালোকে আপলোড কৰিব লাগিব। এতিয়া মই আপলোড কৰি লৈছোঁ ডকুমেণ্টছখিনি, যি যি ডকুমেণ্টছ আপলোড কৰিব লাগে সেই ডকুমেণ্টছখিনি মই এতিয়া আপলোড কৰি লৈছোঁ। যিটো ডকুমেণ্টছ আপোনালোকে আপলোড কৰে, আপলোড কৰাৰ পিছতে আপোনালোকে আপলোড অপশ্যনটো ক্লিক কৰি দিব। আপলোড অপশ্যনটো ক্লিক কৰাৰ পিছতে আপোনালোকৰ ছাকচেছফুল আপলোড বুলি দেখাব। তাৰপৰা আপোনালোকে যদি আকৌ যিখন ফটো আপলোড কৰিছে সেই ফটোখন আকৌ চাম বুলি ক'লে আপোনালোকে ভিউ অপশ্যনটো ক্লিক কৰিব। ভিউ অপশ্যনটো ক্লিক কৰাৰ পিছতে আপোনালোকৰ যিটো ফটো আপলোড কৰিছে সেই ফটোটো আপোনালোকে চাব পাৰিব। যি যি আপোনালোকে আপলোড কৰিছে আকৌ ধুনীয়াকৈ আপোনালোকে ভিউ কৰি চাব পাৰিব। ডকুমেণ্টছকেইটা আপলোড কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি তললৈ যাব। তললৈ যোৱাৰ পিছতে আপোনালোকৰ ইয়াতে পাৰ্চনেল ইনফৰ্মেশ্যন ডিটেইলছখিনি আপোনালোকৰ আহি যাব, যিখিনি আপোনালোকে ৰেজিষ্টাৰ কৰোঁতে আপোনালোকে যিখিনি ডিটেইলছ দিছিলে সেই ডিটেইলছখিনি আহি যাব। তাৰ তললৈ যাব, আপোনালোকৰ কণ্টেক্ট ডিটেইলছখিনি আপোনালোকে ইয়াতে বহাই দিব। যদিহে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ যদি ছেম হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে টিক মাৰ্ক মাৰি দিব। টিক মাৰ্ক মৰাৰ পিছতে আপোনালোকে ছেভেন প্ৰচিডত আপোনালোকে ক্লিক কৰি দিব। ছেভেন প্ৰচিডত ক্লিক কৰাৰ পিছতে আপোনালোকৰ ছেভেন প্ৰচিডত ক্লিক কৰাৰ পিছত আপোনালোকক নেক্সট 4 নম্বৰ ষ্টেপলৈ আপোনালোকক লৈ যাব। 4 নম্বৰ ষ্টেপতে আপোনালোকৰ ক্লাছ 10 পাছৰ ডিটেইলছখিনি আপোনালোকৰ ইয়াতে দিব লাগিব। ইয়াতে আপোনালোকে ছেবা, CBSE যিখিনি আপোনাৰ পৰা পাছ কৰিছে সেইটো আপোনালোকে দি দিব। তাৰপৰা ৰোল নম্বৰটো বঢ়াই দিব, ইউৰ পাছিং কিমান চনত আপোনালোকে মেট্ৰিক পাছ কৰিছিল সেইটো বঢ়াই দিব, পাৰ্চেণ্টেজটো বঢ়াই দিব। তাৰপৰা আপলোড ডকুমেণ্টছ, যিখন আপোনালোকে 10 পাছৰ আপলোডৰ মাৰ্কশ্বীট সেই মাৰ্কশ্বীটখন আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব। তাৰপৰা নেক্সট আপোনালোকৰ 12 পাছৰ ডিটেইলছ দিব লাগিব, ইয়াতে আপোনালোকে 12 পাছৰ ডিটেইলছ আপোনালোকে দি দিব। কিটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছে আপোনালোকে দি দিব, আৰ্টছ, ছায়েন্স, কমাৰ্চ। তাৰপৰা নেক্সট আপোনালোকৰ ইউ ইয়েৰ অফ পাছিং কিমান চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে দিব, পাৰ্চেণ্টেজ কিমান আছে আপোনালোকে দি দিব। তাৰপৰা আকৌ আপলোড আপোনালোকৰ মাৰ্কশ্বীটখন আপোনালোকে আপলোড কৰিব লাগিব 200 KB PDF আকাৰত। তাৰপৰা গ্ৰেজুৱেশ্যন যদি কমপ্লিট কৰিছে যে গ্ৰেজুৱেশ্যনৰ ডিটেইলছ দিব পাৰিব। তাৰপৰা নেক্সট আপোনালোকৰ এইখিনি ডিটেইলছ কমপ্লিট হোৱাৰ পিছত আৰু যদি আপোনালোকৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে শেষত আপোনালোকৰ কোৱালিফিকেশ্যন দি দিব। আৰু দিয়াৰ পিছত আপোনালোকে ছেভেন প্ৰিভিউ কৰি আপোনালোকে চাব পাৰিব ফৰ্মখন কিবা ভুল হৈছে নেকি। যদি কোনো ধৰণৰ ভুল হোৱা নাই ডাইৰেক্টলি আপোনালোকে ছাবমিট কৰি দিব পাৰিব। বন্ধুবান্ধৱীসকল, যিহেতু মই আপোনালোকক দেখালোঁ অসম পুলিচৰ ফালৰ পৰা যি আজি হাবিলদাৰ পদৰ এপ্লাই অনলাইন কৰা লিংক এক্টিভেট কৰিছে, এই পদবিলাকত নিজৰ মোবাইলতে কেনেকৈ এপ্লাই অনলাইন কৰিব, ভিডিঅ'টো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখালোঁ। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক। আজিলৈ বাই, জেহিন, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।